আজিৰ দৰবাৰ আড্ডাত এজন বিশেষ অতিথি অতিথিজন অতিথিজনক মই পৰিচয় কৰাই দিয়াৰ প্ৰয়োজন নাই আপোনালোক সকলোৱে চিনি পায় সকলোৱে জানে আৰু বিশেষকৈ যুৱ প্ৰজন্মৰ মাজত অত্যন্ত জনপ্ৰিয় তেওঁক এতিয়া মই অকল ইউটিউবাৰ বুলি ক'লে ভুল হ'ব তেওঁ এতিয়া ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰ আমাৰ সৈতে আছে সকলোৰে চিনাকি সকলোৰে চিনাকি ডিম্পু বৰুৱা ডিম্পু মই স্বাগতম জনাইছোঁ ডিম্পুক আমি ইমান দিনা আমি ডিম্পুক জানি আছিলোঁ যে ডিম্পু ইউটিউবাৰ কিন্তু এতিয়া ডিম্পুক ইউটিউবাৰ পৰিচয়টো যদিও সকলোৱে ডিম্পু বৰুৱাক ইউটিউবাৰ বুলি কয় বা ইউটিউবাৰ বুলি জানে কিন্তু ডিম্পু বৰুৱাই ইউটিউবাৰ পৰিচয়টো আচলতে এতিয়া ঠিক সঠিক পৰিচয় হৈ থকা নাই কাৰণ ডিম্পু বৰুৱাই ইউটিউবৰ লগতে আন আন ছ'চিয়েল মিডিয়া ইনষ্টাগ্ৰাম ফেচবুক সেইবিলাকতো সমানেই জনপ্ৰিয় ডিম্পুৱে কি ক'ব নিজকে কি বুলি পৰিচয় দি ভাল পাব ডিম্পুৱে অঁ আজিকালি মানে ছ'চিয়েল মিডিয়া বিভিন্ন আহিছে জানেই ফেচবুক ইনষ্টাগ্ৰাম তো সকলোতে আছোঁ আৰু আৰু মই এটা ভিডিঅ' বনালে অনলি যে ইউটিউবতো তেনেকুৱা নহয় ভিডিঅ'টো অলপমান সাল সলনি কৰি ফেচবুকতো দিয়া যায় আৰু আজিকালি ইনষ্টাগ্ৰামৰ ৰীলবিলাক কিমান হিট জানেই তো এটা এটা ৰিল দিলে আজিকালি মানে মানুহে শ্বৰ্ট বস্তুবিলাক খাই খুব ভাল পায় সৰু সৰু ৰিল ডেন্সটো ইনষ্টাগ্ৰামৰ ৰিলবিলাকত মোৰ বহুত ভিউ আহে মিলিয়নৰ মিলিয়ন মিলিয়ন ভিউ থাকে আচ্ছা কৰে এটা ৰিল এক মিনিটৰ বনাব পাৰি এক মিনিটৰ ৰিল নবনাই এই পোন্ধৰ ছেকেণ্ড দহ ছেকেণ্ড এনেকুৱা বিভিন্ন গানত ৰীল বনায় আৰু ইনষ্টাগ্ৰামত কোনো জানেই যে কোনো কপিৰেট ছবি এইবিলাক নালাগে তাতে গান থাকেই নতুন গান এটা আহিলে আজিকালি গায়কগিলাখেনো এইটোৱে চেষ্টা কৰে যে আমাৰ গানটো মানুহে ৰীল বনাওঁক গানটো ৰীলত ভাইৰেল হওক কাৰণ এটা গান যদি ৰীলত ভাইৰেল হৈ যায় তেতিয়াহ'লে গানটো মানে হিট এইবিলাকৰ পৰাই মানে কিন্তু চবৰে নিজা নিজা মানে পাৰ্টিকুলাৰ কিছুমান কাষ্টমাৰ থকা বুলি মই কাষ্টমাৰ বুলি কৈছোঁ যেনেকে ইনষ্টাগ্ৰামৰ যিখিনি মানুহ সেই মানুহখিনি আমাৰ দৰে ল'ৰা ছোৱালী বা সেইখিনি অলপ বেছি অলপমান মানে সেই জেনেৰেশ্যন কম আছে ইয়াত আমাৰ মা দেউতাহঁতে ইনষ্টাগ্ৰাম নাচায় আৰু অলপ বয়সীয়াল মানুহ ইনষ্টাগ্ৰামত ইমান নাই কিন্তু ফেচবুকত যদি চাব যাওঁ ফেচবুকত স্পেচিয়েলি মানে বয়সীয়াল মানুহখিনি বেছি আছে কাৰণ যিমানখিনি নিউজ আছে চব ফেচবুকৰ মাধ্যমেৰে আহে ত' ইনষ্টাগ্ৰামত নিউজ নাহে ইনষ্টাগ্ৰামত এই নিউজ চেনেলে দিয়ে যদিও ইমান কম আহে ইনষ্টাগ্ৰামত অলপমান চেলিব্ৰিটি বা এনেকুৱা মানুহক মানুহে ফল' ফ'ল' কৰি থৈ দিয়ে তেওঁলোকে বনোৱা ৰিল বা ছোৱালী তলীয়াই বনোৱা ৰিল চিল চাই মানে ইনষ্টাগ্ৰামত বেছি ভাল পায় ইনষ্টাগ্ৰামটো অলপ মজাকৰ কাৰণে ফূৰ্তিৰ কাৰণে ফেচবুকটো হৈ গ'ল সেইটো অলপ প্ৰফেচনেল মানে তাতে নিউজ আহে হঠাৎ আহি যায় আৰু ইউটিউবটোতো এটা সম্পূৰ্ণ বেলেগ এইটো এটা তাত বিভিন্ন ভিডিঅ' বনাই মানুহে জানে আৰু তই সকলোকে তাতে আছোঁ আৰু মানে এইটো কৈ ভাল লাগে ইনষ্টাগ্ৰাম মোৰ যিটো একাউণ্ট আমাৰ অসমৰ যিখিনি ক্ৰিয়েটৰ আছে যিমান সেই আছে তো তাৰে ভিতৰত মোৰতো মানে সকলোতকৈ বেছি মানে ফলোৱাৰ ইনষ্টাগ্ৰামত মোৰ ন লাখ পয়ষষ্ঠি হাজাৰ ফলোৱাৰ আছে ডিম্পু বৰুৱা ডিম্পু বৰুৱাই নাই এইটো আগৰ পৰাই আছে নাই নাই ইনষ্টাগ্ৰামটো হৈছে ইউটিউবৰ কিন্তু বৰ্তমানলৈকে ইণ্ডিয়াত কিন্তু কিছুমান প্ৰমোচন কৰি ইনষ্টাগ্ৰামেৰে পইচা অৰ্জন কৰিব পাৰি মই বাৰু ইমান নকৰোঁ কিন্তু কিছুমান কোম্পানীয়ে প্ৰমোচন কৰে যে এটা মন নমতা ৰিল বনাই দি যে অমুক কৰি দি এনেকুৱা টাইপত থাৰ্ড পাৰ্টি টাইপত কৰিব পাৰি এই বেগ পৃথিবী হয়ে গেল ইন্টাগ্রাম বুঝিল ইন্টাগ্রাম ইয়ং জেন পপুলার ফেসবুক আর ইউটিউব তো সবই চাই ইউটিউব তো প্রফেশনেল বস্তু আর জানে আর ডিব্বু বোড়ে কোন প্লেটফর্ম বেশি মানে ভালো পাই করে কাম পাঁচ ইউটিউব মানে কি মানুষ সার্চ করা খুব ভাল এটা ধরো একটা যিকোনো বস্তু তাতে ছাৰ্চ কৰিলে মানে ইনষ্টাগ্ৰামত চাৰ্চ কৰিলেও ইমান ভালকৈ নাহেই আৰু ফেচবুকত যিটো চাৰ্চ চাৰ্চ কৰা চিষ্টেম সেই চিষ্টেমটো মানে ইমান হেৰি নহয় ফেচবুকে আপুনি যি মানে যিটো ইণ্টাৰেষ্ট সেইটো বেছিকৈ দেখায় মানে আপুনি এটা বস্তু ফ'ল' কৰি থৈ দিছে যে কুকু কুকুৰ আপুনি খুব ভাল পায় কুকুৰাৰ বস্তু ফেচবুকত বেছিকৈ চাই ত' ফেচবুকে সেইটোৱে বেছিকৈ দেখাই থাকিব ইউটিউবেও তেনেকেই দেখায় কিন্তু ইউটিউবত হ'লেও মানে চাৰ্চ কৰা যিটো চিষ্টেম চিষ্টেমটো বহুতেই বেছি ভাল গুগলৰ বস্তু গুগলৰ চাৰ্চ ইঞ্জিন আছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আছে ত' ইউটিউবত চবচে ভাল লাগে মানে সেই কৰি পিনে মানে এতিয়া চ'চিয়েল মিডিয়াৰ পৃথিৱীখন হৈ যোৱাৰ লগে লগে কোনো মানুহ ক'তো সাৰি থাকিব নোৱাৰে নহয় তাৰ ক'ত আছে উলিয়াই দিব মোতকৈ বেছি মোৰ কথা মোৰ মানে গুগলে জানে আজি আজি এক বছৰ আগতে আজিৰ দিনটোত মই ক'ত আছিলোঁ মই মই সোধক মই নাজানো কিন্তু গুগলক যদি সোধে যে ডিম্পু বৰুৱাই আজিৰ পৰা এক বছৰ আগত এই সময়খিনিত ক'ত আছিলে সিহঁতে ডাইৰেক্ট চাই পিনে ডাইৰেক্ট লোকেশ্যন কৈ দিব কাৰণ মই ক'ৰবাত আছোঁ মোৰ মোবাইলত লোকেশ্যন অন হৈ আছে গুগলৰ মানে গুগলৰ লগত এণ্ড্ৰইড ফোন ত' মই ক'ত আছোঁ মই কি কৰিছোঁ মই কোনখিনি ঠাইত আছোঁ মই কোনখন ৰেষ্টুৰেণ্টত গৈছোঁ মানে মোতকৈ বেছি মোৰ ইণ্টাৰেষ্ট কিমান চেঞ্জ হৈছে আগতকৈ যে আগতে মই বাইকত বেছি চখ আছিল বাইক চাইকৰ ফটো চটো বেছি চাই থকা আছিলোঁ আজিকালি নোচোৱা হৈ গৈছোঁ এইটো মোতকৈ বেছি গুগলেই গুগুলে বেছি জানে মানে me. আমাৰ কথা আপোনাৰ কথা আজি গুগলে ফেচবুকে ডাঙৰ ডাঙৰ কোম্পানী বিলাকে জানে আৰু এই ডাটা বিলাক বিক্ৰী কৰে কোম্পানীৰ হাতত বিক্ৰী কৰি পেলাই সেইবিলাক কোম্পানীয়ে বহুত টকা আৰ্নিং কৰি আছে নাই এতিয়া সেইটো বহুত মানুহ মানুহে সময়ে সময়ে ইছ্যু হৈ আছে আৰু এইটো ইউটিউবৰ বিৰুদ্ধেও বা ফেচবুকৰ বিৰুদ্ধেও এনেকুৱা ডাটা বিক্ৰী কৰাৰ জলস্ঞ অভিযোগ প্ৰতিভোগ উত্থাপন হৈছে কেছ চলিছে আমি দেখিবলৈ পাইছো এতিয়া আজিৰ যিখন পৃথিৱী এইখন পৃথিৱীত আমি কৈছো যে এখন গোলকীয় পৃথিৱী আৰু

এনড্ৰইড থাকিলে এনড্ৰইড থাকিলে যদি এনড্ৰইড নাই তেতিয়া বাচি থাকিব আগৰ পুৰণা নকিয়া মোবাইল থাকিলে এতিয়া কিছুমান নকিয়া মোবাইল ব্যৱহাৰ কৰা দেখোঁ পুৰণা নকিয়া মোবাইল সেইটো সেইটো কোনো ধৰণৰ একো নাই জাষ্ট ফোন নাম্বাৰটো আছে কিন্তু এনড্ৰইড থকা মানে আপোনাৰ চব তথ্য পাতি চব বস্তু সেইটোতে আৰু ডিম্পুক মই সদায় দেখুওৱা এটা বস্তু যে ডিম্পু সদায় প্ৰযুক্তিৰ লগত ডিম্পু সদায় একদম একো জাগত থাকে প্ৰযুক্তিৰ যি নতুন প্ৰযুক্তি আহে ডিম্পুয়ে সেই প্ৰযুক্তিটো ভালকৈ আয়ত্ব কৰে আৰু সেই প্ৰযুক্তিৰ বিষয়ে সেই প্ৰযুক্তিৰ ওপৰত তেওঁ ডিম্পুৰ এটা এয়া থাকে ডিম্পু মই জানিব বিচাৰিছে প্ৰযুক্তিৰ ব্যাপক পৰিৱৰ্তন হৈ আছে আৰু কি কি পৰিৱৰ্তন আহি আছে ডিম্পু কি দেখিছা বা বিশেষকৈ তোমালোকৰ এই ফিল্ডত ইউ ইউটিউব ফেচবুক এইবিলাকতো বহুত পৰিৱৰ্তন আহিছে প্ৰযুক্তিৰ কাৰণে নিজে কি পৰিৱৰ্তন উপযুক্তি কৰিছা পৰিৱৰ্তন বহুত হ'ব আৰু ফেচবুকে কৈছে যে তেওঁলোকে মেটা ভাৰ্চ আনি আছে এখন সম্পূৰ্ণ বেলেগ এখন পৃথিৱী যিখন পৃথিৱীত মানে চব বস্তু মানে ভাৰ্চুৱেল ৰিয়েলিটিৰ দ্বাৰাই হ'ব তাত আপুনি ঘৰ কিনিব পাৰিব এই মেটা বাৰ্চৰ ভিতৰত মই পাৰ্টি কিনিব পাৰিব তাত আপুনি প্ৰপাৰ্টি বেচিব পাৰিব মানে যিটো বৰ্তমান আমি যিখন দুনিয়াত আছো ফেচবুকত সেই দুনিয়া এটা সম্পূৰ্ণ ফেচবুকত নামটো সলনি কৰি দিছে ত' সেই মেটা ভাৰ্চ এনেকুৱা পৃথিৱী হ'বলৈ গৈ আছে যে সেইখন পৃথিৱীত আপুনি চব কৰিব পাৰিব আপোনাৰ তাৰে প্ৰপাৰ্টি থাকিব আপোনাৰ মাটি থাকিব আপোনাৰ টকা থাকিব মানে সেইখন ভাৰ্চুৱেল ৰিয়েলিটি কিন্তু ইমান বহুত কিবা কিবি হৈ আছে কিন্তু ইমান বিলাকৰ মাজত মই এইটোৱে বিচার যে যেটা মানে নেচারেল সেইটা যাতে থাকে সেইটা থাকিবি পিনে যাতে এইবিল হয় কারণ আমার ভগবানে মেটাভার্সর কারণে তো বনওয়া নাই ন আমার ভার্চুয়াল রিয়েলিটির কারণে বনওয়া নাই আমার ভগবানে যিহর কারণ কিহর কারণে বনাইছে আমি প্রকৃতির লগত থাকি বলই কষ্ট করবল খেতে করবল মাতি করব এই করবল আমার তো এসিত নন স্টপ বহি থাকি বলে ভগবানে আমার বডি তো বনওয়া নাই তো এইবিল যে উন্নতি হয়ে যাব আমার লাইফস্টাইল তো ভাল হয়ে থাকি কিন্তু আমার বেমার আজার বা ধরক যিটো চিষ্টেম সেই সম্পূৰ্ণ চিষ্টেমটো মানে বেয়াৰ ফালে যাই আছে ডেভেলপমেণ্টে সদায় মানে মোৰ মতে এটা ক্ষেত্ৰত ভাল মাতি আনে আমাৰ লাইফষ্টাইলটো আগবঢ়াই আনে কিন্তু ডেভেলপমেণ্টে এটা ক্ষেত্ৰত পৃথিৱীখন মানে ধ্বংস কৰি গৈ থকা যেন মোৰ অনুভৱ হয় একদম ডিম্পু এটা অত্যন্ত সঁচা কথা কৈছে মোৰ যে অত্যন্ত সঁচা কথা যে আমাৰ এই যিটো উন্নয়নৰ প্ৰক্ৰিয়া আমি যিটো দেখিছোঁ সেই উন্নয়নৰ প্ৰক্ৰিয়া আমাৰ পৃথিৱীখন আমাৰ কাৰণে সহজ কৰি তুলিছে কিন্তু তাৰ লগে লগে আমাক এটা বিবখল ঠেল দিছে সদায় মানে প্ৰকৃতি ধ্বংস টাইপত মাতি আনে আজি যদি এনেকুৱা হয় যে পৃথিৱীখন কোনো ডেভেলপটেই হোৱা নাই ইমান বেছি মানুহবিলাকত বিল্ডিং চিল্ডিং বান্ধা নাই মানুহবিলাক আগৰ দৰে খেতি ঘৰত আছে খেতি বাতি কৰি ধুনীয়াকৈ চলিছে তেতিয়াহ'লে ভাবি চাওক আপুনি না পলিউচন হ'ব আজি দিল্লীত ইমান কিয় পলিউচন কাৰণ দিল্লীখন বহুত বেছি ডেভেলপ না আজি কিবা হ'ব ধুনীয়াকৈ থাকিব পাৰিলেহেঁতেন হয়তো আমি ইমান লাগজাৰী লাইফটো নাপালোহেঁতেন আজি ইয়াৰ পৰা মই আমেৰিকালৈকে ফোন কৰিব নোৱাৰিলোহেঁতেন কিন্তু মানুহ আগৰ ষ্টাইলত ধুনীয়াকৈ মানে থাকিব পাৰিলেহেঁতেন কিন্তু এইটোও সম্ভৱ নহয় কাৰণ যিটো আৰম্ভণি সেই আৰম্ভিত ফাৰ্ষ্ট আনিলে ইনসাগ্রাম বহুত পিছত আহিল ইউটিউব বহুত ইউটিউব সোশ্যাল মিডিয়া নহয় এই এটা প্রফেশনাল ভিডিও শেয়ারিং কব প্লেটফর্ম যায়

আপডেট হৈ থাকিব মানুহৰ যেনেকুৱাকে মানে আজিকালি কি হৈছে বস্তু যিমান ভাল হয় সিমান বেয়া হয় আজিকালি আপোনালোকে মানুহবিলাকৰ কি হৈছে মানুহবিলাকৰ ধৈৰ্য শক্তিটো খুব নোহোৱা হৈ গৈছে হা

ব্যৱস্থা বা টিকটকে কৰিলে যে এটা এনেকুৱা আনিলে যে আজিকালি ইনষ্টাগ্ৰাম ৰিল বেক টু বেক ৰিফ্ৰেছ এটা মানে নতুন নতুন আহি থাকে এইটো ভাল লগা নাই মাৰি দিলে এইটো ভাল লগা নাই মাৰি দিলে এইটো ভাল লগা নাই মাৰি দিলে তো এইটোৱে মানুহৰ ব্ৰেইনটো এনেকৈ মানে ট্ৰেইন কৰিছে যে ধৈৰ্য শক্তিটো কমি গৈছে আৰু এইটোৱে মানুহৰ লাইফতো মানে বহুত মানে আজিকালি প্ৰভাৱ পেলাইছে আজিকালি মানুহে ধৈৰ্যৰ একো বস্তু ধৈৰ্য নাই এই কিবা এটা লাগে পতাপত লাগে মানে ধৈৰ্য নাই গতিকে এনেকুৱা এখন দুনিয়াই যিখন দুনিয়াই আমাৰ লাইফটো ইজি কৰি আছে সেইটোৱে মানে আমাৰ ধৈৰ্য শক্তি কমাই আছে বা শাৰীৰিকভাৱে মই ক'লোৱেই বহুত প্ৰব্লেম দি আছে কিন্তু হ'লেও দুনিয়াখন আগবাঢ়ি আছে আৰু দুনীয়াখন আৰু বহুত আগবাঢ়ি গৈ থাকিব কিন্তু একদিন এনেকৈ আগবাঢ়ি আগবাঢ়ি একদিন কিন্তু মোৰ মতে দিয়ক পৃথিৱী ধ্বংস হৈ যাব এইটো গেৰাণ্টি এইবাৰ চাওক বানপানী এনেকুৱা এনেকুৱা ঠাইত এইবাৰ বানপানী হৈছে আমাৰ মামাহঁতৰ ইউৰোপৰ দৰে সিটোৱে ভাই পিনে এই কি লাইট চাইট পুৰা গলাই পেলাইছে ত' মানে লাহে লাহে পৃথিৱীখনৰ এটা চব বস্তুতে আয়ুস থাকেতো ত' এনেকুৱাকে যদি মানুহে সেই কৰি থাকে পৃথিৱীখনৰ আয়ুসটো নোহোৱা হৈ যাব মানে মানৱ যিটো যিটো মানৱ জাতি যিটো ডাইনচৰ ইতিহাস হৈ যাব এতিয়া গৈ পেলাই নোহোৱা হৈ যাব মানে চিনেমাবিলাকত যি দেখি থাকোঁ অত্যাধিক গৰমৰ কাৰণে হলিউড চিনেমাবিলাকত যি দেখি থাকোঁ সেইটো মানে হয়তো হ'ব বেছিদিন নাই আৰু মোৰ মতে ডিম্পুৱে এটা সাংঘাতিক ভৱিষ্যতবাণী কৰিলে ইয়াত আৰু কথাটো ডিম্পু কথাটোৰ মানে বেচ নথকা নহয় ভিত্তি নথকা নহয় কাৰণ ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ যে উন্নয়নৰ কুফলবিলাকো আমি ভুগি আছোঁ আজি যিটো আমাৰ ক্লাইমেট চেঞ্জ হৈছে ক্লাইমেট চেঞ্জে যিটো পৃথিৱীত যিটো প্ৰভাৱ পেলাইছে যিটো ডিম্পুৱে ক'লে যে কেতিয়াও বানপানী নোহোৱাত বানপানী হৈছে হা এতিয়া দেখিবলৈ পাৰো যে দিল্লীত চাওক দিল্লীত আজিৰ পৰা দহ বছৰ আগত গৰমৰ দিনত কিমান টেম্পেৰেচাৰ আছিল চাওক আৰু আজিৰ দিনত কিমান আছিল চাওক পাঁচ ডিগ্ৰী বাঢ়ি গৈছিল পঞ্চাশ মানত দিল্লীতো সত্তৰ ডিগ্ৰী হব মানুহ কেনেকে থাকিব তাতে আপুনি ভাবি চাওক আমাৰ আজি গুৱাহাটীতে উন্নয়নৰ নামত গছ গছনিবিলাক কাটি আছে কিমান গছ কাটি দিলে ঠিকে কৈছে যে বছৰে আয়ু আছে মানে তাৰ ক্ষমতা মানে তাৰ বহন কৰিব পৰা ক্ষমতা সেই ক্ষমতা পাৰ হৈ গ'লে নিশ্চয় এইটো ডিপু খুব ভাল কথা ক'লে দিব আৰু এটা কথা মই জানিব বিচাৰিছো ছ'চিয়েল মিডিয়াই আজিৰ সমাজখনক কিমান ইনফ্লুৱেঞ্চ কৰে মানে এতিয়া ছচিয়েল মিডিয়াই ইনফ্লুৱেঞ্চাৰ বুলি কয় ডিম্পুহত এতিয়া ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰ কিয় বিভিন্ন ছ'চিয়েল মিডিয়া প্লেটফৰ্মত ডিম্পু আছে ডিম্পুকু এতিয়া অকল ইউটিউবৰ বুলি ক'লে ভুলোঁ কাৰণ কেইবাটাও মিডিয়া প্লেটফৰ্মত সমানে জনপ্ৰিয় গতিকে সেইকাৰণে ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰ নতুন এটা ৰাইড লাগিছে কিমান সমাজত কিমান পথ প্ৰভাৱিত কৰে ছ'চিয়েল মিডিয়া অঁ কৰে বাৰু এনেকুৱা মই কিমান কৰে গম ভালকৈ বাৰু ক'ব নোৱাৰিম কিন্তু কৰে আজিকালি শুনে ইউ ইউটিউবাৰ হওক বা যাক কয় ছ'চিয়েল মিডিয়া ফেচবুক আৰু ইনষ্টাগ্ৰাম আৰু যি কয় তেওঁলোকৰ কথা মানুহে শুনে কাৰণ তেওঁলোকৰ লাইফটোৰ লগত মানুহ বেছিকৈ ৰিলেট কৰিব পাৰে আজি ধৰক এটা বহুত ডাঙৰ এক্টৰে ঋতিক ৰোচনে মুখত এটা কিবা ঘূৰিছে হা চব ডাঙৰ ডাঙৰ পষ্টাৰ লগাইছে তো আপুনি কিমান মানে তাক ৰিলেট কৰিব পাৰিব আপুনি মানে সেইটোৰ লগত যে ঋত্তিক ৰচনে অ'কে অ'কে বাৰু ত ঠিক আছে কিন্তু আপুনি এজন মানুহ সদায় চাই থাকে ফেচবুকত তেওঁৰ ডেইলি লাইফ দেখায় কিবা দেখায় তেওঁ যেতিয়া লগাই দেখাব আপুনি সোমাই গৈছে তেওঁৰ জীৱনটো জানে ঘৰত গাড়ী কেইখন আছে জানে বা তেওঁৰ মানে মোৰ মানে আপোনাৰ ফেমিলিৰ দৰে বুলি ভাবি লয় না কিছুমানেই কিন্তু আপুনি ঋতিক ৰচন বা শ্বাহৰুখ খানক আপুনি ফেমিলি মেম্বাৰ হিচাপে ভাবিব নোৱাৰে সেইটো নাহেই আমাৰ হিউমেন মাইনটো তেনেকুৱা ইমান ডাঙৰ লেভেলত তেওঁলোক ভাবিব নোৱাৰে কিন্তু আপুনি এজন সৰু ইনফ্লুৱেঞ্চাৰ হওক আপুনি ধৰক মৌ হওক কাৰোবাক হওক আপুনি ভাবি ল'ব এই ল'ৰাটো আমাৰ ইয়াৰে দুখনি ভিডিঅ' বনাই থাকে চাও দে হ' ইটো কিনিম ঘুৱে মই এইটো কিনিম ঘঁহিব লাগিল কেনেবা চাই লওঁ তো মানে লোকেল বস্তুৱেই সৰু বস্তুৱে বেছি ইনফ্লুৱেঞ্চ কৰে মানে এটা স্মল মাৰ্কেটত তো ডাঙৰ মাৰ্কেটত এইটো মানে মানে হেৰি নহয় আৰু এতিয়া ছ'চিয়েল মিডিয়াত ডিম্পুৱে বিভিন্ন ধৰণৰ ৰিলচ দিয়ে বিভিন্ন ধৰণৰ ভিডিঅ' আপলোড কৰে আৰু সদায় মই দেখিছোঁ ডিম্পুৰ বস্তু নতুন নতুন থাকে কিবা এটা নতুনত্ব দিব বিচাৰে বা দিবলৈ চেষ্টা কৰে সদায় আৰু সেইকাৰণে মানুহে হয়তো ডিম্পুক আদৰি লয় ডিম্পুৰ ভিডিঅ'বিলাক ডিম্পু নিজে কি বুলি ভাবে যে কে যে ডিম্পুৰ ভিডিঅ' যে ইমান জনপ্ৰিয় কি বুলি ডিম্পু নিজে কি বুলি ভাবে কিয় কিয় মানে ইমানে নহয় বাৰু আজিকালি বহুত ইউটিউবাৰ হয় আজি বহুত লাগিছে কিন্তু ডিম্পু ডিম্পুহে ডিম্পু ইউনিক হৈ আছে তেওঁ মেইন কণ্টেণ্টটো মানে সদায় মানুহে কিবা এটা চাব বিচাৰিছে কিবা এটা শিকিব বিচাৰে মানুহ যিমান ডেভেলপ হ'লেও আজি যদি মই এনে এটা ভিডিঅ' বনাওঁ যে ফাঁচী বজাৰত আহিছোঁ কাপোৰ চাপোৰ কিনি পিনে লৈ গৈছোঁ একো নাই তাৰমানে ভিডিঅ'টোত হয়তো মানুহে এইটো একদিন ভাল পাব হয়তো তিনি চাৰিদিনলৈ ভাল পাব তাৰ পিছত অলপ হ'লে মাইণ্ডত লাগিব যে কি চাই আছোঁ এইটো হা তো সেইটোও কৰক আপুনি তাৰ লগতে যদি সামান্য কিবা এটা এনেকুৱা বস্তু দেখালে যে ফাঁচী বজাৰত এখন দোকান আছে দোকানী নাই বান্দৰ এটা ৰাখি থৈ দিছে বান্দৰটো বেছি

আৰু আমাৰ অসমতে হওক বা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত ডিব্ৰু ঘূৰিছে হয়তো বহু সময়ত ভিডিঅ' বনাবলৈ গৈছে বহুত মানুহে মানুহে মৰমেৰে মাতিছে তাত যোৱা হৈছে নেকি হয় মৰমেৰে মাতিলে বোলো যোৱাটো বেলেগ কথা কিন্তু কিবা এটা কণ্টেণ্ট লৈ পিনে যোৱা যায় সেইটো যায়গনে ভাল লাগে এতিয়া আপাৰ আছামতে শিৱসাগৰ গৈ থাকোঁ তাতে বিভিন্ন কিবা কাৰণত মাতিলে গ'লোঁ যোনে মাতিলে বাৰু তেওঁৰ ঘৰতে থাকিলোঁ থাকি পিনে তাতেও পৰিৱেশটো দেখালোঁ বা ভিডিঅ' বনালোঁ এনেকুৱাকৈ আৰু কৰোণাৰ কাৰণে মই ক'তো যাব পৰা নাছিলোঁ বাহিৰত কিন্তু এতিয়া যাই আছোঁ বাহিৰত এই আগষ্টৰ ন তাৰিখে যাম মই লণ্ডনত যাম সোতৰ দিনৰ কাৰণে ক'ত ক'ত থাকিব কত কত যাব মানে লন্ডন আর ইউকে এর ভিসা পাইছো মই ইউকে মানে ইউনাইটেড কিংডম আর আন্ডারত জি দেখ আছে আয়ারল্যান্ড আয়ারল্যান্ড স্কটল্যান্ড স্কটল্যান্ড আর ইংল্যান্ড তো চেষ্টা করিম গটে কখনো টাচ করিব তো তাতে আছে সিনাকি আছে আর তারে অহম সোসাইটির পলাও তার পরাও মানে একবার কইছে যে এতো আইবি তো লন্ডনত যাম লন্ডনের পরা স্কটল্যান্ড যাম আর একবার চেষ্টা করিম আয়ারল্যান্ড যাবলৈ এনেকে 17 দিনত মিলাই বিনে যাম আর কৰবাত বাহ বঢ়িয়া বড়িয়া ডিম্পু বৰুৱাক আমি বিদেশের পৰা বনোৱা ডিম্পু বড়া বনোৱা ভিডিও আমি চাবলৈ পাম আৰু এনেখনে ইণ্টাৰেষ্টিঙু আগতে ডুবাই চুবাই কিবা এইবিলাক খাইলো কিবা গৈছিলো দুবাৰ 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 গলি অঁ দুবাৰে গৈছিলোঁ একবাৰ স্কাই ডাইভিং কৰিছোঁ পেলেন লাইনাৰ পৰা জঁপিয়া সেইটো আৰু একবাৰ এনেই গৈছিলোঁ আৰু তেনেকুৱা অভিজ্ঞতা খুব ভাল লাগিছিল আৰু কিমান দূৰৰ পৰা মানে মাটিৰ পৰা পাঁচ কিলোমিটাৰ ওপৰলৈকে লৈ যায় পাঁচ কিলোমিটাৰ পাঁচ কিলোমিটাৰ মানে তাৰ পৰাই জাপিব পাৰি ন লৈ গৈ পিনে জাপ মাৰি দিয়ে পেৰাশ্বুট নুখোলাকে সাত আঠ মিনিটমান তললৈকে আহি থকা যায় আৰু তাৰপিছত ধৰক তিনি চাৰি কিলোমিটাৰ মান থাকোতে পেৰাশ্বুটটো খুলি দিয়ে খুলি দি পেলাই সেইখিনি পেৰাশ্বুট আহি যায় এইটো এটা খুব মানে

বেগটোৰ ওপৰত আৰু জাপ মাৰ লগে লগে চাৰি চেকেণ্ড মানৰ পাছতো খোল খাই যায় আৰু তাৰপাছত কিন্তু এইটোতো আৰু ইণ্টাৰেষ্টিং স্কাইডেভি ইণ্টাৰেষ্টিং এটা এডভেঞ্চাৰ স্পৰ্ট এইটো বহুত থাউজেণ্ড ফুটৰ ওপৰত জপিয়াৰ পাছত প্ৰথমে ফ্ৰী ফল ফ্ৰী ফল মানে যিটো কৈছে শিলগুটিৰ পৰা দি আহি থাকে নে আজি এনেকুৱা ভাৱ নহয়নে গ'লো আজি মই ডুবাইত মানে বস্তুবিলাক বহুত দেই

এটার কারণে টাকা বহুত মোর এটা টিকেট 50 টাকা লৈছে 50000 ইন্ডিয়ান রুপিস মাই গুডনেস মাই গুডনেস ও এতো বড় লাইফ ট্রাভেক্সপিরিয়েন্স বলি কো হয় আরু আচ্ছা আর কিমান সময় জপিয়ার পথা তল পাবল কিমান মান সময় লাগলে মোর বেশি 15 মিনিট বেশি নাই এই মানে 15 মিনিট কারণে 50 টাকা

এইবিলাক আমাৰ মাউণ্টেইনিঙত এইবিলাক চলি থাকে মাউণ্টেইনিং কৰিছোঁ কিবা কি কৰিছোঁ ট্ৰেকিং এক্সিবিশ্যন বাইক লৈ পেলাই ইয়াৰ পৰা কি কন্যাকুমাৰী মটৰচাইকেল লৈ দে দাদা এইবিলাক কাঠমাণ্ডু পোখুৰা এইবিলাক ঘূৰিলোঁ গোটেই আৰু ইয়াৰ পৰা গাড়ী চলাই গ'লোগৈ হেৰি লৈ এইখন কি বেংকক চিয়াংমাই বুলি বেংকক নাই গৈছিলোঁ একদম হেৰিলৈকে এইখন ভিয়েন টি এন লাওচৰ কেপিটেল এবাৰ আকৌ চিয়াংমাইৰ পৰা বেংকক হৈ গুৱাহাটীলৈ আহিছোঁ গাড়ী লৈ এছিয়ান গাড়ী লৈ ৰাস্তা কেনেকুৱা ৰাস্তা বঢ়িয়া নেপালৰ ৰাস্তাটো খুবেই ভাল মানে ম্যানমাৰৰ ওচৰত অলপ হেৰি থাইলেণ্ডৰ ৰাস্তা খুব সুন্দৰ এইবিলাক বেলেগ ধৰণৰ এক্সপেৰিয়েঞ্চ বেলেগ ধৰণৰ নাই কিন্তু মই দেখিছোঁ ডিম্পু লাহে লাহে বহুতবিলাক এডভেঞ্চাৰ এক্সপৰ্ট কৰিছে আৰু ডুবাইতো ডিম্পু বহুত কিয় কৰিছে এডভেঞ্চাৰ মই দেখিছোঁ অঁ মই বাঘ আৰু সিংহৰ লগত মানে প্ৰাইভেট জু এখনত গৈছিলোঁ য'ত বাঘ আৰু সিংহ লাৰি চাব পাৰি সেইটো এটা খুব ভাল লগা এটা অভিজ্ঞতা আৰু যে বাঘংহ থাকে তাতো আছে গাহৰি আছে য'ত বাঘ থাকে বাঘ চুই চাব পাৰে মই মানে কৈছো আমাৰ বাঘৰ নেগুৰে কান খোজোৱা মই এখন ফটো দিছিলো কাণখন বাঘৰ নেগুৰে সঁচাই কাণ খোজা যেনেকে ফটো আনিছিলো ফটো আনি পাছত ভাবিলো নহয় অলপমান এইটোত অকমান এ বহুত বা মানে সমালোচনাও হৈছিলে কিবা বা সমালোচনা এই কাৰণ হৈছিল যে সেইবিলাক যিবিলাক জীৱ জন্তু সিহঁতে মানে সেইবিলাক এক প্ৰকাৰ সিহঁতক হয়তো চিডেত কৰি থোৱা হৈছে ড্ৰাগছ বা কিবা দি পেলাই নহয় সেইকাৰণে মই পাছত ফটোখন ডিলিট কৰিলোঁ কিন্তু সেই সময়ত মোৰ মনত পৰিছে যে বাঘৰ নেগুৰে কাণ এনেকৈ কাণ খোজাই ফটোখন লোৱা বাঘৰ নেগুৰে কাণ খোজাবিলাক এইটো কৰি পাইছিলোঁ কিন্তু কৰিব পাছত ময়ো ভাবিলোঁ যে হয় এইটো অলপমান হয়তো ড্ৰাগছ খুৱাই থ'ব পাৰে বা অন্যান্য কিবা সিহঁতৰ নিচা দ্ৰুত হেৰি কৰি থ'ব পাৰে হয়তো সেনেকুৱা এটা হেৰি সেইকাৰণে পাছত মই সেইটো বাদ দি কিন্তু এটা বিচিত্ৰ অভিজ্ঞতা বাঘটো হাতেৰে চোৱাটো নহয় এটা অদ্ভুত অভিজ্ঞতা আৰু আৰু যদি ভগৱানে কৰে এইবাৰ আৰু এটা মানে অভিজ্ঞতা ল'বলৈ মই গৈ আছোঁ

ত' ডিচেম্বৰৰ দুই তাৰিখে এটা টিকেট পাইছোঁ ত' কাটাৰত যাম গৈ পিনে খেলাখন মানে যদিও চব ঠিকে ঠাকে থাকে আৰু খেলাখন চাম চাই পিনে মই মানে দেখাব চেষ্টা কৰিম মানে ো পাচখন খেল চালো ৰাছিয়া ৱৰ্ল্ড কাপত আমি পাচখন খেল চালো এইবাৰ কম পালো এইবাৰ পাইছো এটা কাটিবৰ কাৰণে মাৰি মাৰি তাৰপিছত বঢ়িয়া তাৰমানে আমি ডিম্পুৰ ব্লকৰ জৰিয়তে আমি মানে কাটাৰ ৱৰ্ল্ডত চাব পাম যাম কি হৈছে কি পৰিৱেশ হয় মই নিজে ব্ৰাজিলত এখন খেল চাইছিলোঁ ব্ৰাজিল আৰু মেক্সিকো কেনে লাগিছিল ভাবিব নোৱাৰা এটা পৰিৱেশ এনভাইৰণমেণ্ট ব্ৰাজিলৰ মাটিত ব্ৰাজিলৰ খেল আৰু ব্ৰাজিল আৰু মেক্সিকো দুইখন বিৰাট প্ৰতিদ্বন্দ্বী দেশ আৰু এটা ইণ্টাৰেষ্টিং কি যে আমাৰ জীৱন কালত হয়তো ব্ৰাজিলৰ মাটিত ব্ৰাজিলৰ খেল চোৱা নহ'ব কাৰণ ৱৰ্ল্ড কাপৰ নহয় ৱৰ্ল্ড কাপ নহয় আমাৰ জীৱন কালত ৱৰ্ল্ড কাপ ব্ৰাজিলৰ নহয় কাৰণ ব্ৰাজিল ঘূৰি ঘূৰি আমি আকৌ ব্ৰাজিল ৱৰ্ল্ড কাপ পাবলৈ গ'লে আমি ক'ৰবাত যামগৈ তেতিয়া নহয় মোৰ এটা ইচ্ছা মই মৰাৰ আগতে যাতে একবাৰ দেখা পাওঁ ইণ্ডিয়ে ৱৰ্ল্ড কাপ খেলা মানে কিয় এইটো ইমান দেশ এখন মানে কেইটামান প্লেয়াৰ ওলাব নোৱাৰিনে কিন্তু দিগদাৰ আছে দিগদাৰ আছে মানে এতিয়া বাকী দেশবিলাকে ইমান আগবাঢ়ি গ'ল এতিয়া আমাৰ আমাৰ ভাৰতৰ ৱৰ্ল্ড ৰেংকিং আমি প্ৰায়ে এশ দহৰ তলত এশ দহৰ ওপৰত আহিব পাৰে নাই কেতিয়াবা এবাৰ এবাৰ এশ ভিতৰত পলিটিক্সো আছে নেকি পলিটিক্স একো নাই কিন্তু যিবিলাক আমাৰ আমাৰ কোৱালিটি যিটো খেলে আমাৰ প্লেয়াৰছে সেই কোৱালিটিৰ লগত সিহঁতৰ কোৱালিটি বহুত ওপৰত আচ্ছা আচ্ছা চুপৰিয়ৰ আৰু তাতে ফুটবল প্লেয়াৰছবিলাক বা প্লেয়াৰ্ছবিলাক তেওঁলোকক একদম সৰুৰ পৰা তিনি চাৰি বছৰ পাঁচ বছৰ বয়সৰ পৰাই বনাই আনে তেওঁলোকক প্ৰপাৰ ট্ৰেইনিং ট্ৰেইনিং দি আমাৰ ইয়াত সেই পৰ্যায়ত পাবলৈ এতিয়াও বহুত দিন আছে সেইটো কাৰণে প্ৰশিক্ষণ পাবলৈ প্ৰশিক্ষণ তাৰ লগত ডায়েট ডায়েটটো লাগিব ক'ৰ আচলৰ কৌশল লাগিব গতিকে সেইবিলাক কথা আছে গতিকে সেইকাৰণে হয়তো ইণ্ডিয়াই ৱৰ্ল্ড কাপোৰ আমাৰ সকলোৰে কাৰণে দুঃস্বপ্ন হৈছে হা এতিয়া আমি মানে ক্ৰিকেট ৱৰ্ল্ড কাপত আমাৰ ইণ্ডিয়া সদায় খেলি আছে পাই থাকে কিন্তু ফুটবল ৱৰ্ল্ড কাপত ইণ্ডিয়া সোমোৱাটো এইটো বহুত ডাঙৰ ইভেণ্ট অঁ ঠিক আছে আমাৰ আমাৰ কেন্দ্ৰীয় চৰকাৰে চেষ্টা চলাই আছে অল ইণ্ডিয়া ফুটবল ফেডাৰেচনৰ সেনেকুৱা টাৰ্গেট লৈছে ভৱিষ্যতে আমি সকলোৱে সেইটো আশা কৰোঁ ঠিক আছে আমি ডিম্বুৰ সৈতে আৰু কথা পাতিম ডিম্বৈতে আৰু বিভিন্ন বিষয়লৈ আলোচনা কৰিবলগীয়া আছে কিন্তু তাৰ বাবে আমাৰ এই বিশেষ অনুষ্ঠান দৰবাৰ মজিয়ে আমি লৈ লৈছোঁ সন্দেহ সময় বাণিজ্যিক বিৰতি তাৰপিছত ডিম্বুৰ জীৱনৰ বিষয়ে আৰু বহুবিলাক কথা জানিবলৈ চেষ্টা কৰিম